হেল্ল' ৱেলকাম এভৰিওৱান, আৰু মই আপোনালোকৰ দোষ উৎপল তিৰোজা। বন্ধুসকল, আজি কথা পাতিম য়েছ বেংক কিয় বন্ধ হ'ল, য়েছ বেংক কিয় ডুবিলে, আৰু য়েছ বেংক বন্ধ হোৱাৰ পৰা ডুবি যোৱাৰ পৰা আমাৰ কি অসুবিধা হ'ব পাৰে। হয়, আপোনাৰ যদি য়েছ বেংকত একাউণ্ট নাইও তেতিয়াও পৰোক্ষভাৱে আপোনাৰ কিছুমান অসুবিধা হ'ব পাৰে। তো গতিকে ভিডিঅ'টো শেষলৈকে চাব, আৰু আমি ইয়াত এইটো কথাও পাতিম যে য়েছ বেংকেটো কেনেকৈ ৰিভাইভ কৰিব বা কৰিব পাৰিবনে, বা য়েছ বেংকত পইচা যাৰ আছিলে তাৰ কি হ'ব, যিটো ভাবি আছে মানুহে বন্ধ হৈ যাব নেকি, পইচা নাপাম নেকি। তো বলক দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, মই আপোনালোকক এই মেটাৰটো একদম সহজ ভাষাত বুজাই দিবলৈ চেষ্টা কৰিম। প্ৰথম আমি জানি লওঁ আহক, য়েছ বেংক কেনেকুৱা এটা বেংক হয়, কিমান ডাঙৰ বেংক হয়। য়েছ বেংক ভাৰতৰ ভিতৰত ফ'ৰ্থ লাৰ্জেষ্ট প্ৰাইভেট বেংক হয়, মানে টপ ফ'ৰ, একেবাৰে ওপৰৰ প্ৰাইভেট বেংকবিলাকৰ চাৰি নম্বৰত আছে, নাম্বাৰ 1, 2 ঠিক তেনেকৈ ফ'ৰ্থত আছে। আৰু এই বেংকটোৱে আমাৰ ভাৰতত যিমান UPI ট্ৰেঞ্জেকশ্যন হয় তাৰ 35% এই বেংকটোৰ যোগেদি হয়। এই বেংকটোত টোটেল মানুহে ডিপ'জিট কৰি থৈছে 2,00,000 কোটি টকাৰ। ভাবি চাওক, এই বেংকটোত 1,800 এমপ্লয়ি আছে, কিছুমান কোম্পেনী 20টা কোম্পেনী এই বেংকটোৰ লগত ফুল্লি ডিপেণ্ডেবল, লাইক ফ্লিপকাৰ্ট, ফোনপে, চুইগি, ৰেডবছ, তো এনেকুৱা ধৰণৰ কোম্পেনীবিলাক ফুল্লি য়েছ বেংকৰ লগত মানে নিৰ্ভৰশীল হয়। গতিকে এনেকুৱা এটা বেংক যদি নাইকিয়া হৈ যায় তে কিমান অসুবিধা হ'ব পাৰে, চাওক প্ৰত্যক্ষ বা পৰোক্ষভাৱে আপোনাৰো বিভিন্ন কাৰণত অসুবিধা হ'ব। এতিয়া আমি আলোচনা কৰিম য়েছ বেংক ডুবাৰ কাহিনীটো। তো 2004 চনত অশোক কাপুৰ এণ্ড ৰাণা কাপুৰ দুয়োজন মিলি য়েছ বেংক আৰম্ভ কৰিলে, আৰু তেওঁলোকৰ ব্যৱসায় ধুনীয়াকৈ চলি গৈ আছে। আৰু 2008 চনত যিটো মুম্বাই হোটেল তাজত 26/11 যিটো ঘটনা ঘটিছিলে, সেই ঘটনাত অশোক কাপুৰৰ মৃত্যু হৈ যায়। আৰু অশোক কাপুৰৰ মৃত্যু হৈ যোৱাত এই বেংকটো চলোৱাৰ দায়িত্ব আহি পৰে ৰাণা কাপুৰৰ ওপৰত। তো ৰাণা কাপুৰ তাৰ CEO হয়। আৰু ৰাণা কাপুৰে যেতিয়া নিজৰ হাতলৈ আহি গ'ল, তেতিয়া ইমান এগ্ৰেছিভলি তেওঁ লোন দিবলৈ ধৰিলে, হাই ইণ্টাৰেষ্টত বহুত কোম্পেনীক লোন দিলে, যিবোৰ কোম্পেনীৰ লোন বেলেগ বেংকে নিদিয়ে, যিবিলাক কোম্পানীক লোন দিয়াটো বহুত ৰিস্ক হয়, যিটো কোম্পেনীয়ে পইচা ৰিটাৰ্ণ দিয়াৰ চান্স বহুত কম হয়, তেনেকুৱা কোম্পানীক বহুত পইচা লোন দিলে। তো য়েছ বেংকে এনেকুৱা কোম্পানীক লোন দিলে, লাইক অনিল আম্বানী ৰিলায়েন্স যিটো ডুবি গ'ল, জেট এয়াৰৱেজ যিটো ডুবি গ'ল, কিং ফিছাৰ যিটো ডুবি গ'ল, DSFL যিটো অলমষ্ট নাই, তো তেনেকুৱা কিছুমান কোম্পানীক দিলে। আৰু যেতিয়া এই লোনটো দিবলৈ আৰম্ভ কৰিলে, য়েছ বেংকৰ NPA বাঢ়ি গ'ল। তো NPA বাঢ়ি গ'ল মানে NPA কি হৈছে, নট পাৰফৰ্মিং এছেট। মই এটা উদাহৰণ দি বুজাই দিছোঁ, চাপ'জ আপোনাৰ এখন দোকান আছে, দোকানখনৰ মানুহে বাকী খায়, আৰু ইয়াৰ কিছুমান এনেকুৱা বাকী আছে যিটো আপুনি জানে যে এইখিনি ৰিটাৰ্ণ নাহে, আৰু এইখিনি পইচা আপোনাক ঘূৰাই নিদিয়ে। তো বেংকৰ ক্ষেত্ৰতো এনেকুৱা আছে, বেংকে যেতিয়া লোন দিয়ে, তো এনেকুৱা লোন কিছুমান থাকে যিটো ৰিটাৰ্ণ অহাৰ চান্স নাথাকে, আৰু সেইটো নন পাৰফৰ্মিং এছেটত গুচি যায়। যেতিয়া আপুনি বেংকৰ পৰা এটা লোন ল'ব, আৰু এই লোনটো যদি আপুনি পে' নকৰে উইদিন 90 ডেইজ, মানে আপুনি যদি EMI নিদিয়ে ঠিক ঠাক, তো সেইটো কি হ'ব, NPAত গুচি যায়, নন পাৰফৰ্মিং এছেটত গুচি যায়। তো এইটো বহুত বেছি হৈ গ'ল য়েছ বেংকৰ। আৰু লাহে লাহে কি হ'ল, এই NPAবিলাক লুকুৱাবলৈও ধৰিলে ৰিজাৰ্ভ বেংকৰ আগত য়েছ বেংকে। আৰু তেওঁলোকে যিটো ফিগাৰ ৰিজাৰ্ভ বেংকক দিয়ে, চব বেংকৰে NPA থাকে, কাৰণ আপোনালোকে জানে বহুত বেংকৰ পৰা মানুহে লোন লয়, লোন ৰিপে'মেণ্ট নকৰে, আৰু এইটো NPAত গুচি যায়, নন পাৰফৰ্মিং এছেটত গুচি যায়। আৰু যিটো বেংকৰ নন পাৰফৰ্মিং এছেট বেছি হয়, সেই বেংকটোৱে ঘাটিত চলি থাকে, সেই বেংকটোৱে বেছিদিন চলাবগৈ নোৱাৰে। তো যেতিয়া ৰিজাৰ্ভ বেংকক সিহঁতে ডাটা দিয়ে NPA ডাটা, তো NPA ডাটাটো ভুল ডাটা দিয়ে, আৰু ৰিজাৰ্ভ বেংকে যে চাই দেখিলে যে NPA যিটো ডাটা হয়, সেইটো ৰিজাৰ্ভ বেংকক যিটো দিছে আৰু ৰিয়েল যিটো ডাটা হয়, সেই ডাটাটোৰ মাজত 3,000 কোটি টকা পাৰ্থক্য। এইটো এটা বৰ সাংঘাতিক কথা। তো ৰিজাৰ্ভ বেংকে য়েছ বেংকৰ ওপৰত নজৰ দিবলৈ ধৰিলে, আৰু তেওঁ 2018 চনত ৰিজাৰ্ভ বেংকে ডিক্লেয়াৰ কৰিলে যে ইয়াৰ NPA বেছি বাঢ়ি গৈ আছে, বেংকটো মানে দেৱালী হোৱা সম্ভাৱনা আছে, গতিকে ইয়াৰ যিজন CEO ৰাণা কাপুৰ হয়, ৰাণা কাপুৰক CEO পদৰ পৰা উঠাই দিব লাগে। তো 2018 চনৰ ছেপ্টেম্বৰত তো ৰাণা কাপুৰক আঁতৰাই দিয়া হ'ল। তাৰ অলপ দিনৰ পিছতে 2019 চনত ৰাণা কাপুৰৰ যিখিনি শ্বেয়াৰ আছিলে, সেয়া শ্বেয়াৰখিনি ৰাণা কাপুৰে য়েছ বেংকৰ পৰা উঠাই লৈ আহিলে। এইটো অলমষ্ট 142 কোটিৰ শ্বেয়াৰ, কাৰণ তেওঁ জানে যে ভৱিষ্যতে কি হ'ব য়েছ বেংকৰ। আৰু তেনেকৈ ঘটি গৈ আছে, আৰু য়েছ বেংক আউট অফ কণ্ট্ৰললৈ গৈ আছে, মানে নন পাৰফৰ্মিং এছেট বাঢ়ি গৈ আছে, লোন ক্লিয়াৰ হোৱা নাই, ৰিকভাৰ কৰিব পৰা নাই, আৰু 2020 চনত গোটেই বস্তুটো
রিজার্ভ ব্যাঙ্কে নিজের হাতত লই ললে আর সেইদিনাই ডিক্লেয়ার করে দিলে যে ইয়েস ব্যাঙ্কত যার যার একাউন্ট আছে সেই মানুষখিন প্রতি মাহে 50,000 টাকাহে উলিয়াব পারিব, ইয়ার উপর উলিয়াব নোৱাৰে। এতিয়া এই দশতে লাগি গেল গোটেই মানুষখিনির মাজত হাহাকার। এতিয়া আহো যিখিনি ইয়েস ব্যাঙ্কর কাস্টমার যার পয়সা ইয়েস ব্যাঙ্কত আসলে সেই মানুষখিনি কিয় সাফার করবলগা হয়েছে, কিয় মাহেকত 50,000 টাকাহে উলিয়াব পৰা হল। সো ব্যাঙ্ক এটা চলার সিস্টেমটো বৰ বেলেগ ধরনের হয় বুঝি লোক। আমি যেতিয়া ব্যাঙ্কত পয়সাবোৰ জমা করো, পয়সা থওঁ, তেতিয়া ব্যাঙ্কখিনিয়ে গোটেই পয়সাখিনি জমা করে থই নিদিয়ে এঠাইত। এই ব্যাঙ্কে কি করে আমার পয়সাখিনি লৈ তেওঁলোকে লোন দি দিয়ে পুরা মানুহক, বিভিন্ন ধরনের কোম্পানিক দিয়ে মানুহক লোন দি দিয়ে। আর কি হয়, টোটেল যিমান জমা আছে ব্যাঙ্কট তার 4% ব্যাঙ্কর ওসর এজ এ ক্যাশ রাখে, যি কোনোবা গৈছে পয়সা উলিয়ায় দিবর কারণে। এটো এটো তার আরবিআই মানে গাইডলাইন্স হয়েছে 4% যিকোনো ব্যাঙ্কে নিজের যিমান কাস্টমার জমা আছে তার ক্যাশ রাখব লাগিব। এটো ব্যাঙ্কট চলাবর কারণে, কারণ আপনি গলেই পয়সা পাই যায় নে কিন্তু সেই 4%-এর দিয়ে। এটো কোয়া হয় ক্যাশ ডিপোজিট রেশিও, এটো ব্যাঙ্কিং ভাষাত ক্যাশ ডিপোজিট রেশিও বলে কয়, যেটা 4% হওয়াটো ভাল মানে। আর এটা খুব মানে ইলিগাল কথা নয়, তেনেকেই ব্যাঙ্ক চলে। আর যিনি লোনের ইন্টারেস্ট, লোনের ইন্টারেস্টের পরে ব্যাঙ্কে গ্রো করে। এতিয়া যেটা নিউজটা গোটে স্প্রেড হয়ে গেল যে মানে ইয়েস ব্যাঙ্ক ডুবিছে, রিজার্ভ ব্যাঙ্কে ইয়েস ব্যাঙ্কর মানে গোটেই দায়িত্ব লই লৈছে, ইয়েস ব্যাঙ্ক দেওয়ালি হয়ে গেছে, অলমোস্ট ইয়েস ব্যাঙ্ক বন্ধ হবলৈ গৈছে, তো তেতিয়া কি হয়েছে গোটেই মানুষখিনিয়ে পয়সা উলিয়াব বিচাৰিছে। তাত যিমান ডিপোজিট করা মানুষ আসলে, এটা সব কাস্টমারে যদি পয়সা উলিয়াব বিচাৰে পয়সাটো ব্যাঙ্কত নাথাকে, কারণ অলরেডি ম্যাক্সিমাম অ্যামাউন্ট লোনত আছে, তাতে এনপিএ বহুত বেশি হয়, ইয়েস ব্যাঙ্কর হাতত পয়সা নাই। আর নিয়ম মতে 4% ক্যাশ আছে, ধরো 4% ক্যাশ আছে, আর সবে যদি লাইন পাতিছে ইয়েস ব্যাঙ্কত পয়সা উলিয়াবলৈ হলে ব্যাঙ্কে পয়সা কোপা দিব। তো এইটো কারণে ইয়েস ব্যাঙ্কর যিখিনি কাস্টমার হয় সেইখিনি কারণে মাহেকত 50,000 টাকাহে উলিয়াব পারে, আর কিনা ইমার্জেন্সি কন্ডিশন হয় তাতকে বেশি উলিয়াব পৰা একটা গাইডলাইন্স আরবিআই দিছে। এতিয়া আমি কথা পাতিম যিসকলৰ ইয়েস ব্যাঙ্কত পয়সা আছে সেইসকলে পয়সা ঘূৰাই পুৰা চান্স আছে নে, বা ইয়েস ব্যাঙ্ক রিকভাৰ হওয়া চান্স আছে নে, ইয়েস ব্যাঙ্ক সঁচাকৈ ডুবি যাব নে, একেবাৰে নাইকিয়া হৈ যাব নেকি। তো প্রথম কথা আপোনালোকক মই কওঁ, আপোনালোকৰ যদি পয়সা ইয়েস ব্যাঙ্কত আছে আপোনালোকৰ চিন্তা কৰিবলগীয়া কোনো কথা নাই, আপোনালোকে পয়সা পাবই। 95% মই কব পাৰো, আৰু এইটো 95% সঁচা গ্যারেন্টি হয় আপোনালোকে পয়সা পাবই। কারণ ইয়াত দুটা কথা আছে। প্রথম কথা চক, এটা নতুন বাজেটখনৰ মতে ব্যাঙ্ক যদি ডুবি যায় এজন মানুহে 5,00,000 টকা পাব, মানে যিমান পয়সা আছিলে তার 5,00,000 টকা পাব, আগতে আসলে 1,00,000 টকা পাব। আপোনাৰ যদি 20,00,000 টকাও থাকে আপনি 1,00,000 টকা এটা ঘূৰাই পাব। কিন্তু এতিয়া কৈ আছে যে 5,00,000 টকা ঘূৰাই পাব, কিন্তু যদি আপোনাৰ 50,000 থাকে 50,000 পাব, যদি 60,000 থাকে 60,000 পাব, কিন্তু 5,00,000ৰ ওপৰত যাৰ থাকে 20,00,000, 30,00,000, 40,00,000 সি 5,00,000 পাব। গতিকে সেই মানুহখিনি লষ্ট হোৱাৰ চান্স আছে। কিন্তু ছেকেণ্ড কথাটো হ'ল কি চাওক, ইয়েস বেংকৰ নিচিনা এটা বেংক নাইকিয়া হৈ যাবলৈ নিদিয়ে, চৰকাৰে ডুবিবলৈ নিদিয়ে। কাৰণ কেলৈ, ইয়েস বেংক এনেকুৱা এটা বেংক হয়, মই ক'লোৱে ইমান এটা বৃহৎ বেংক য'ত 2,00,000 কোটি টকা জমা আছে, 35% UPI ইয়াৰ পৰা হয়, বহুত ডাঙৰ ডাঙৰ কোম্পানি ইয়াৰ ওপৰত নিৰ্ভৰশীল। এনেকুৱা এটা বেংক যদি ডুবি যায় তেতিয়া বহুত মানুহৰ বেংকিং চেক্টৰটোৰ ওপৰতে মানে বিশ্বাস উঠি যাব। যদি ইমান ডাঙৰ এটা বেংক দেৱালি হৈ যাব পাৰে তেতিয়াহ'লে কোন বেংকৰ ওপৰত বিশ্বাস ৰাখিম, কোন বেংকক আমি পয়সা দিম, কোনটো বেংকত আমি পয়সা থ'ম, মানুহৰ বিশ্বাস নাইকিয়া হৈ যাব। যেতিয়া বিশ্বাস নাইকিয়া হৈ যাব ইয়াত বেংকিং চেক্টৰটোতলৈ এটা মানে অমানিশা নামি আহিব, যিটোৰ ওপৰত দেশৰ ইকনমি অৱস্থা বহুত বেয়া হৈ যাব। অলৰেডি বেংকত যদি মানুহে পয়সা জমা নকৰে, বেংকৰ পৰা যদি লোন মানে নলয়, তো তেতিয়া কি হয় দেশৰ ইকনমি ইনো ডাউন হৈ আহে। তো সেইটো কাৰণে চৰকাৰে যিকোনো উপায়েৰে বেংকটোক বচাবই। আৰু এতিয়া চৰকাৰে অলৰেডি অৰ্ডাৰ দি দিছে যিবিলাক গভৰ্ণমেণ্ট কোম্পানী হয় সেইখিনিক ইয়েস বেংকক বচাবৰ কাৰণে, তো ইয়েস বেংকৰ শ্বেয়াৰ কিনিবৰ কাৰণে। এতিয়া SBI 49% কিনিম বুলি কৈছে, অলমষ্ট 2,400 something কোৰ্চত ডিপ লাইন, মানে 49% কিমান তো শ্বেয়াৰ কিনিব, বাকী LIC কৈছে, তো বিভিন্ন ধৰণৰ কোম্পানীক কৈছে। তো কথাটো হ'ল কি, ইয়েস ব্যাঙ্ক বাছি যাব, আপোনালোকে পয়সা পাবই, তাত কোনো কথা নাই, এইটো গ্যারেন্টি। তো সেইটো কাৰণে আপোনালোকে চিন্তা কৰা, ভয় কৰা কোনো কাৰণ নাই। কিন্তু মোৰ এটা কথাই হ'ল চক, এনেকৈয়ে যদি বেংকবিলাকে লোন দি থাকে, ইয়াত চৰকাৰৰো দায়িত্ব আছে, কাৰণ চক চৰকাৰৰ কোনোবা এটা সঁহাৰি নাথাকিলে ইমান 1,000,000,000 কোটি টকা লোন কোনো মানে ইণ্ডাষ্ট্ৰিয়েলিষ্টক দি দিব নোৱাৰে। তো গতিকে সেইটো চৰকাৰে চকু দিয়াটো উচিত হয়। মোৰ ফালৰ পৰা এটাই ক'ব বিচাৰোঁ, যদি এনেকৈ কিমান বেংকক বচাব, এনেকৈ মানে লোন দিব নোৱাৰা কোম্পানীক
পয়সা দি থাকিব, লাস্টত ব্যাংকৰ এন পি এ বাঢ়ি গৈ থাকিব, ব্যাংক ডুবিব, ব্যাংকটোৱে বহুত ব্যাংকৰ যিটো মানে মানুহৰ মাজত ধাৰণা, বেংকৰ ওপৰত যাতে ধাৰণা ভাল থাকে, বেংকত যে মানুহে পইচা থয়, মানুহৰ বিশ্বাস আঁতৰি নাযায়, সেইটো কাৰণে চৰকাৰে আকৌ সেই বেংকটো বচাবলৈ ইটো পা সিটো পা মিলাই বচাব, দেশৰ অৰ্থনীতি কিমান ডুবি যাব সেইটো কাৰণে। গতিকে লোন দিয়াৰ আগতে বহুত ইম্পৰ্টেণ্ট মানুহজনক মানে এনালাইচিছ কৰি লোৱাটো, ঠিক আছে? তো ধন্যবাদ, যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু এনেকুৱা ভিডিঅ' মটিভেশ্যনেল, ইনফৰ্মেশ্যনেল, এডুকেশ্যনেল ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।